Hello guys, again welcome back to my YouTube channel. More another video. Lo, apna lo hokolo ke koi baar swagatam janaisu. Aaj ek bhayankar ghatona hokolo goi asil. Kimoi ta apna lo hokolo gom paise sage. Ahom kono 4.5 degree bhumikompa jukari goise. Aro tare bitorot amar ghotu ko crack koile. Aro kiman crack koile samah goi asilu. Aro tar pra har palu gereng gereng ke ghotu amane jukari gol. Aro ghotu yar pra ne koi yalo crack hoi goise ghotu. অলপতে বাছিলে বুলি ক'ব লাগিব আৰু আমাৰ ঘৰৰ কাষতে মেইন লাইনটো আছে মেইন লাইনটো পুৰা হিলাই দিছে আৰু কট ক্ৰেক হল চাওঁ আৰু এডোখৰ পৰা তললৈকে ক্ৰেক হৈছে মোৰ মই হৈ যোৱা অৱস্থাত আৰু যদিহে হৈ থাকিলে হয় সঁচাকৈ আৰু ডাঙৰকৈ যদি হোৱা হয় সঁচাকৈ নাবাছিলো হয় ইমান ডাঙৰকৈ ভূমিকম্প আহিলে পুৰা অসমখনক জোকাৰি গৈছে আপোনালোকে গম পাইছে চাগে নহয় জানো আৰু ইয়াৰ পৰা ইয়ালৈকে তললৈকে ক্ৰেক হৈ গৈছে মানে আমাৰ ঘৰটো চাৰি পাঁচটা জেগাত ক্ৰেক হৈছে ওপৰটো অলপ ক্ৰেক হ'ল আৰু ইয়াৰ পৰা দৰজাৰ কাষতে ক্ৰেক হৈছে অলপমান আৰু ওপৰৰ পৰা এনেকৈ কৰি ক্ৰেক হৈছে আগলৈকে থাকিব পাৰিমনে নোৱাৰো ঠিকনা নাই লাইন আমাৰ ঘৰৰ কাষতে মেইন লাইন লগোৱা হৈছে আৰু ট্ৰেঞ্চফৰ্মাৰ এই আগত আছে পূৰা মানে কিবা মেইন লাইনটো পষ্টবিলাক পুৰা হিলি গ'ল আৰু আমাৰ ইয়াত বহুত ক্ৰেক হৈছে চাগে ঘৰটো ওপৰত চাওঁ এই এই ওপৰখিনি অলপ হোৱা যায় হৈছে আৰু এইখিনি অলপ হৈছে আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ এইখিনি কথাকে আপোনালোকক জনাবৰ কাৰণে মই ভিডিঅ'টো বনাবলগীয়া হৈ গ'লোঁ কাৰণ মই ক'ৰবালৈ যাব লাগে চ' ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই আৰু যিসকল ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি আপোনালোকৰ আশীৰ্বাদ আৰু ছাপৰ্ট থাকিব আপোনালোকে ছাপৰ্ট কৰি গ'লে মই ভিডিঅ'টো ভালকৈ বনাই যাব পাৰিম গাইজ আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ইমানতে সামৰিছোঁ আন এটা ভিডিঅ' লগ পাম বাই বাই থেংকছ ফৰ ৱাচিং এণ্ড ছাবস্ক্ৰাইব নাও